নমস্কাৰ জনাইছো আজি আপোনালোকৰ মাজলৈ আন এটা ৰেচিপি ৰেচিপিটো হৈছে গাহৰি মাংসৰ শুকান ভাজি এনেদৰে বনাই খালে মাংসখিনি খুব কোমল আৰু খাবলৈ বহুত টেষ্টি হয় তেনেহলে পলম নকৰি ভিডিওটো আৰম্ভ কৰোঁ কাৰণে মাংসখিনি মই অকমান পানীত নিমখ আৰু অকমান হালধি দি পেলাই এনেদৰে সিজাই লৈছো এনেদৰে সিজাব যাতে ইয়াৰ পানীখিনি গোটেই শুকুৱাই যায় আৰু গাৰ পৰা অকমান তেল ওলাব ধৰে তেতিয়া নমাই ল'ব তাৰ পিছত সৰু সৰুকৈ পিয়াজ এনেদৰে কাটি লৈছো কেঁচা জলকীয়া নিমখ হালধি আদা নহৰুৰ পেষ্ট জিৰাৰ পেষ্ট মিট মছলা ৰেড চিলি পাউডাৰ তাৰ পিছত পিয়াজ মই এনেদৰে কাটি লৈছো এনেদৰে বাকলিখিনি এৰুৱাই লৈছো ইয়াৰ মই মাংসখিনি হোৱা অলপ আগে দিম আৰু কেইটামান প্ৰথমে তেলখিনি গৰম হ'লে পিয়াজ জলকীয়া নিমখ হালধি দি অকণমান ভাজি ল'ব ইয়াৰ পিছত আদা নহৰুৰ পেষ্ট জিৰা মিট মছলা আৰু ৰেড চিলি পাউডাৰখিনি দি অলপ ভাজি মাংসখিনি দি ভালদৰে লৰাই ঢাকি দিব মাংসখিনি হোৱাৰ আগমুহূৰ্তত নেমু টেঙা অলপ চেপি দিব লগতে পিয়াজ আৰু নৰসিংহৰ পাতখিনিও দি দিব ৰেচিপিটো চাই আপোনালোকে কেনে পালে মোক কমেন্টত জনাবচোন ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়াৰ কৰিব আপোনালোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ'বোৰৰ নটিফিকেশনবোৰ আপোনালোকে পাই থাকে আজিলৈ আহিছে ধন্যবাদ